অবতার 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 অভিযোগ করেছে অ্যাবজর্ব খুঁজলি নেহি অ্যাবজর্ব করো অবতার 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 শিবাই বিয়া করার পাছত তোমার যে লগ এৰি দিব সেইটো কথা ভাবি তোমার অকনো বেয়া লাগা নাই? মোর লগ আকো কিয় এৰিব? আরে বিয়া বাৰু কৰাৰ পাছত সি সংসারী হব, নিজৰ সংসার লৈ বিজি হৈ থাকিব। তোমার মোৰ কথা ভাবিবলৈ তার ওচৰত কত সময় থাকিব? তোমাক ডাঙৰ কথা এটা কয় না? কি ডাঙৰ কথা? কথাটো অলপ ডাঙৰেই, বুঝা? তার মানে মোক কব নোৱাৰি? পাৰি, কম নহয়। তেনেহলে কোৱা। শুনা, মানে আৰুষিয়ে মোহনক লগ পাইছিল। অনি, কি হল তহঁত দুটাই ভয় খোৱাৰ দৰে কৰিছ যে? আমি আকৌ কিয় ভয় খাম? নহয়, তহঁতৰ মুখ দুখন দেখি কিবা ভয় খোৱাৰ দৰে লাগিছে, সেইকাৰণে সুধিছো। হয়, মানে আমি দুটাই কথা পাতি আছিলো, তুমি ঘপককৈ সোমাই আহিলা যে সেইকাৰণে চাগে। একো নাই যদি ঠিকে আছে, কিন্তু মোৰ পৰা যদি কিবা লুকুৱাইছ কথাটো কিন্তু ভাল হোৱা নাই। তোমাৰ পৰানো কথা কিয় লুকুৱাম? মন্দিৰলৈ গলি? গলো। এই কিয় লৈ নগলি? মানে তই যে মন্দিৰলৈ গৈছ তাই নেজানে কিয়? মন্দিৰলৈ যোৱা কথাটো তাইক নকলি কিয়? তহঁতৰ মাজত যদি কিবা কাজিয়া লাগি আছে মোক কথাটো খোলাখুলিকৈ কওক। আমাৰ কাজিয়া? আমি একো কিয় কাজিয়া কৰিম? জিলমিল, আমি জানো কিবা কাজিয়া কৰিছো? মই তোমাক কৈছোৱেই, মাহে বিশ্বাস নকৰে। মা, আমি একো কাজিয়া কৰা নাই। চোৱা, মোৰ মন্দিৰলৈ যাবলৈ মন গ'ল, মই আৰুচিক লৈ গুচি গ'লো, বাচ। এই সৰু কথাটোকে তুমিনো বাৰু কাজিয়া কৰা বুলি ক'ব লাগে না? এনেকুৱা হ'লে কেনেকৈ হ'ব কোৱাচোন। মইহে ভুলকৈ ভাবিছোঁ নেকি? হয় চাগে। ঠিক আছে, মই সঁচাকৈ বহুত ভয় খাইছিলো দেই, ৰহণৰ কথাটো নুশুনিলে বুলিহে। ময়ো ভয় খাইছিলো জানা। নুশুনিলে ভালেই হ'ল, শুনিলে বহুত বেয়া কথা হ'লহেঁতেন, আৰু সি মোক বহুত বেয়া পালেহেঁতেন। ময়ো তোমাক বেয়া পাইছোঁ। কিয়? তুমিনো মোক নোকোৱাকৈ কিয় যাব লাগে? নোকোৱাকৈ যোৱাৰ কাৰণে মায়ে আমাক মিছামিছি সন্দেহ কৰি আছে। নহয়, মই আচলতে কথাটো ক'বলৈ সুবিধা পোৱা নাই। এবাৰৰ পৰা এনেকুৱা নকৰিবা, যিবোৰ কথাৰ কাৰণে মানুহে সন্দেহ কৰে সেইবোৰ কাম নকৰিলেই হ'ল। আননেচেচাৰী মানুহক কুৱেশ্যনবোৰৰ ৰিপ্লাই দিবলৈ মই বেয়া পাওঁ। মায়ে যে সৰু সৰু কথাবোৰ বৰ খুচৰি থাকে দেই। জানাই যেতিয়া, এবাৰৰ পৰা সাৱধান হৈ থাকিবা। বাকী কোৱা, আৰুষিয়ে ৰোহণক লগ পালে? আগতে দৰজাখন বন্ধ কৰি লোৱাচোন। হৈছে? তাৰমানে পূজা ভাগ পাতিম বুলি আশা কৰি লাভ নাই? নাই, তেওঁ পূজা ভাগ কৰিবলৈ নাহে। তেওঁ পূজা পাতিবলৈ অহা নহাটো পাছৰ কথা। বাকী পূৰ্ণিমা দিনা তেওঁ পূজা ভাগ কৰা কথাটোহে অলপ চিন্তিত হৈছে। সেইবিলাক বাৰু মই তেওঁৰ লগত বেলেগকৈ পাতিম। অঁ, ঠিক আছে তেনেহ'লে। দেউতা? অঁ। মোক মাতিছিলে? অঁ। ছাৰ, আপোনালোকে কথা পাতক, মই আহোঁ। অফিচলৈ যাবা? হয় ছাৰ, অফিচলৈকে যাওঁ। আহোঁ ছাৰ।
কওকচোন দেউতা। বহাচোন। কওকচোন দেউতা, কিয় মাতিছিলে? মই কথা এটা ভাবিলো। কি কথা? সেইদিনা যে পূজাখনলৈ আহিছিল শিৱালৈ চোৱা ছোৱালীজনীৰ মাক দেউতাক নহয় জানো? হয়। ছোৱালীজনী তোমালোকৰ পচন্দ হৈছেনে? হৈছে দেউতা। তেওঁলোকৰো চাগে আমাক পচন্দ হৈছে। হ'বতো লাগে দেউতা, নহ'লেনো পূজালৈ আহেনে? ইঘৰে সিঘৰক পচন্দ কৰিছে যেতিয়া, মই ভাবিছো বিয়াখন সোনকালে পাতি পেলোৱাই ভাল। দেউতা, হঠাৎ মই বিয়াখনৰ কথা কিয় পাতিলো সেই ভাবিছা চাগে নহয়? বেলেগ কাৰণ একো নাই, মোৰ গাটো কেতিয়া কি হৈ যায় একো ঠিক নাই। মৰাৰ আগতে শিৱাৰ বিয়াখন চাই যাব পাৰিলে শান্তি পাম। বিয়াখন পাতিব খুজিছে পাতক দেউতা, কিন্তু মৰা জীয়াৰ কথা কিয় কৈ আছে বাৰু? মৃত্যু জীৱনৰ চৰম সত্য, কোনেও কাৰো মৃত্যু নিবিচাৰিলেও সময় আহিলে মৃত্যু হবই। আৰু সেইকাৰণে মই ভাবিছো ভাল হৈ থাকোঁতেই শিৱাৰ বিয়াখন চাই যাওঁ। দেৰি কৰি থাকিব নালাগে, যিমান সোনকালে পাৰা বিয়াখনক যোগাৰ কৰা। বিয়া কৰাম বুলি বহি থাকিলে শিৱাৰ কাম কাজবোৰ বন্ধ হৈ যাব। ডেকা বয়সত এই সময়খিনি বৰ মূল্যৱান, অযথা সময়বোৰ পাৰ কৰি থকাটো মই নিবিচাৰোঁ। ব্ৰহৰ লগত কথাটো আলোচনা কৰি সোনকালে বিয়াৰ যা যোগাৰখিনি কৰা। যিমান পাৰি সোনকালে শিৱাৰ বিয়াখন পাতি পেলাবলৈ কৈছে। যিমান পাৰি সিমান সোনকালে মানে? দেউতাৰ গাটো বেছিকে বেয়া কৰিছে নেকি? দেউতাই বিয়াৰ কথা কোৱাৰ লগে লগে প্ৰথমতে ময়ো তেনেকৈ ভাবিছিলোঁ, কিন্তু কথাটো আচলতে সেইটো নহয়। দেউতাৰ মতে দেউতাৰ গাটো ভাল হৈ থাকোঁতেই তাৰ বিয়াখন হৈ যাব লাগে। কথাও পাতিলো, এনে টেনচন খালো জানা, জাষ্ট ফ্ৰেণ্ডহে হয় বোলে। মই ভবাৰ দৰে তেনেকুৱা একোৱেই নাই। এতিয়াহে মনটো কিবা ভাল লাগিছে জানা। মই তাইক ডাইৰেক্ট সুধি দিলো সি তাইৰ কোন হয়, সিহঁতৰ মাজৰ ৰিলেশ্যনটো কি। ল'ৰাজন সি মোৰ চাইল্ডহুড ফ্ৰেণ্ড, চিনি পোৱা নেকি? চৰি, চিনি পায় নেকি? নেপাওঁ, দেখিছিলোহে। ক'ত? অকলেও দেখা পাওঁ আৰু তোমাৰ লগত, মানে তোমাৰ লগত। মোৰ লগত কি? মানে কিবা ৰিলেশ্যন আছে নেকি তোমাৰ? ভুলতো নাভাবিব, সি মোৰ বহুত ভাল ফ্ৰেণ্ড হয়, আৰু যদি এইবিলাক কথা গম পায় নহয় সিটো মোৰ লগত মাতবোলেই বন্ধ কৰি দিব। এনেকুৱা কথা শুনিলে বোলে সি তাইৰ লগত মাতবোলেই বন্ধ কৰি দিব? কিবা ৰিলেশ্যন থাকিলে জানো তেনেকে কয়? নাই বুইছা, একো নাই সিহঁতৰ মাজত, জাষ্ট ফ্ৰেণ্ডেই হয়, তোমাৰ আৰু মোৰ মাজত থকাৰ দৰে। ভাল কথা। মই কথা এটা ভাবিছো বুইছা, কাৰোবাৰ প্ৰতি মনলৈ কিবা ভাৱ আহিলে ফ্ৰেংকলি কৈ দিব লাগে। চোৱা, এতিয়া মই যদি তাইৰ লগত ফ্ৰেংকলি কথাবিলাক নাপাতিলোহেঁতেন মোৰ মনত কিমান এটা অশান্তি লাগি থাকিলেহেঁতেন, হয়নে? হয়, তোমালোকৰ মাজৰ প্ৰব্লেমবোৰ ভাল হৈ গ'ল। সেইকাৰণে ভাবিছোঁ এতিয়া একাপ একাপ চাহ খাই লওঁ।
নে কি কোৱা? টেনচনত থকাৰ কাৰণে মই একো খাবই পৰা নাছিল। খাই লওঁ গৈ। মোৰ মন নাই। ঐ, আলিয়া? কি ৰাখো কি? মনটোৱে বেয়া নেকি তাই? আপুনি যাবলৈ ওলালে নেকি? অ কথা এটা আছিলে নহয়। জি আছিলে হুনকালে কোৱা। দেউতাই বিয়াৰ কথা কৈছে। হে? জিমান পাৰি হুনকালে সিবাৰ বিয়াখন পাতি পেলাবলৈ কৈছে। জিমান পাৰি হিমান হুনকালে মানে দেউতাৰ গাটো ইছিকে বিয়া কৰিছে নেকি? দেউতাই বিয়াৰ কথা কোৱাৰ লগে লগে প্ৰথমতে ময়ো তেনেকৈ ভাবিছিল। কিন্তু কথাটো আসলতে হেতু নহয়। দেউতাৰ মতে দেউতাৰ গাটো ভাল হৈ থাকোতেই তাৰ বিয়াখন হৈ যাব লাগে। তেতিয়া তেখেতে শান্তি পাব। আসলতে সিবাৰ বিয়াখন চাবলৈ তেখেতৰ মন। এনেই কথাটো ঠিকে আছে, কিন্তু হঠাৎ বিয়াৰ কথা কওঁতে মোৰ দেখোন চিন্তাহে লাগিল। আপুনি চাগে দেউতাৰ গাটো বেয়া হ'ল বুলি ভাবিলে ন? অঁ, তেওঁ বাৰু আমাৰ পৰা কিবা লুকুৱাইছে নেকি? লুকুৱাবতো নালাগে, তথাপিও তুমি খবৰ ৰাখিবাচোন। ঠিক আছে, মই খবৰ ৰাখিম। আপুনি পিছে এতিয়া কি চিন্তা কৰিব? চিন্তা কৰিবলগীয়া কি আছে? সকলোৰে ইচ্ছা হ'লে বিয়াখন পাতি দিব পাৰি। এনেওতো বিয়া পাতিম বুলিয়ে তাক তাৰ পৰা মাতাই আনিছো আমি। তাৰ বিয়াখন পাতি দিলে সোনকালে আজৰি হৈ কামত লাগিব পাৰি। দেউতাই সেইটোকে কৈছে, বিয়াখন পাতিব যেতিয়া পাতিম পাতিমকৈ ৰৈ থাকি লাভ নাই। ঠিকে আছে তেনেহ'লে, কিন্তু বিয়াৰ কথাটো অকল আমি চিন্তা কৰি লাভ নাই, ছোৱালীৰ ঘৰকো খবৰ দিব লাগিব, তেওঁলোকৰ সুবিধা অসুবিধাৰ কথা আছে। ঠিক আছে, মই হিমানীৰ লগতে কথা পাতিম। হেৰি শুনকচোন, বিয়াৰ কথা ভাবিছোৱেই যেতিয়া, চাণক্যহঁত এতিয়া যাব নালাগে নেকি? সিহঁতি থাকিলে আমাৰ সুবিধাও হ'ব। পাৰে যদি চাণক্য কিবা এটা কামত লগাব পাৰিলে ভাল আছিল। কথাটো ময়ো চিন্তা কৰিছোঁ, তাৰ চাগে এটা বিশেষ একো কাম নাই, কিবা এটা কামত ব্যস্ত কৰি দিব পাৰিলে ভালেই হ'ব। মই বাৰু তাৰ লগত কথা পাতিম। পাতিম পাতিমকৈ থাকিব নালাগে, আজিয়ে পাতি পেলাওক। হ'ব বাৰু, তুমি তাক পঠিয়াই দিয়া, মনত থাকোঁতেই কথাটো পাতিম। হ'ব, মই তাক পঠাই আছো। নিভা, তোক পাইছো এৰা,
তই মোক দুখ পাইছো বুলি কলে নহব ধনীৰে পৰা যে মোক ভয় খুৱাই আছিলি কিয় ভয় খুৱাই আছিলি আৰে বাবা এ না মানুহে দেখিলে কি কব কচোন তই আগতে মোক এটো কজে তই ভয় কিয় খুৱাই আছিলি আৰে আজি অপা নকৰো বাবা সৰি এৰি দে না কিহৰ কাৰণে এবু কৰি আছিলি তইটো জানই যে মোৰ মনলৈ এনেই কিবা কিবি ভাববোৰ আহি থাকে আৰু তাৰ ওপৰতে তই আকৌ আৰে এইটোনো কি ভয় খাবলগীয়া কথা আৰু সি কিয় ভয় নাখাম তোক মই এবাৰ দেখিছো এবাৰ নাই দেখা আৰু দুটোৱে এলে অহা কথাও নাছিলে কথাত আহি গলি যে ৰচোন তইটো আকৌ তোৰ কাম আছে বুলিও কৈছিলি তোক এটা ছাৰপ্ৰাইজ দিম বুলি আহিলো ছাৰপ্ৰাইজ দিবলৈ আহিছিলি নে মোক ভয় খুৱাই মাৰিবলৈ আহিছিলি আও কি কথা কও তোক মই মাৰিম তোক মই মোৰ জান দি হলেও বচাম হব হব আজি তই যিবোৰ কৰিছিলি মইতো ভয় খাই মৰিলোৱেহেঁতেন সি আকৌ মোক জান দি বচাই দেই আৰে তই যে ভয় খাবি মই ভুলতো ভবা নাছিলো আজিৰ পৰা কিন্তু এনেকুৱা নকৰিবি ক কৰিবি নেকি ঠিক আছে বাবা নকৰো গুড তই কেতিয়া ফ্ৰী হবি কিয় নহয় তই কৈছিলি ফ্ৰী হ'লে কল কৰিম বুলি কিবা প্লেনিং কৰিছ চাগে প্লেনিং এটা নথকা নহয় কিন্তু তই অলপ বহিব লাগিব আজি মই ফ্ৰী আছো দে তেতিয়াহ'লে ঠিক আছে তই মলটোকে অলপ চা মই মোৰ কামখিনি ফিনিছ কৰি লওঁ ঠিক আছে হ'ব দে অ'কে এতিয়া মল চাই টাইম পাছ কৰিব লাগিব অবতার সহযোগ করিলে অ্যাবজর্ব খুচলি নেহি অ্যাবজর্ব করো।